আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ' লৈ। সাংবাদিক নিতুমণি শইকীয়াৰ জীয়ৰীৰ ভাল খবৰটো বাৰু আপোনালোকে পালেনে? সাংবাদিক নিতুমণি শইকীয়াৰ জীয়ৰী আশ্ৰমিকা শইকীয়াই সকলোকে দিলে এই ভাল খবৰটো। যদিহে এতিয়ালৈকে আপুনি এই ভাল খবৰটো পোৱা নাই, তেনেহ'লে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। খবৰটি শুনি আপোনালোকৰো নিশ্চয় ভাল লাগিব। আপোনালোকৰ মনত আছেনে ৰত্নাকৰ ছবিখনত যতীন বৰাৰ লগত অভিনয় কৰা সেই কণমানি অভিনেত্ৰীগৰাকী? হয়, তেওঁৱেই হয় জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াৰ জীয়ৰী। তেওঁৰ নাম হৈছে আশ্ৰমিকা শইকীয়া। বহুতে তেওঁক মুমি বুলিও জানে। আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে ৰত্নাকৰত কৰা অভিনয়ৰ বাবে আশ্ৰমিকা শইকীয়াই অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটাৰ শ্ৰেষ্ঠ শিশু শিল্পীৰ সন্মান বুটলিবলৈ সক্ষম হৈছে। মোৰ চেনেলৰ ফালৰ পৰাও তেওঁক যাচিছোঁ অলেখ অভিনন্দন। আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে। ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল, তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।